গ্ৰেট ইণ্ডিয়ান হৰ্ণবিল ধনেশ পক্ষী অসমত পোৱা থলুৱা পক্ষীৰ অন্যতম। বৰ্তমানৰ ওখ গছৰ নাটনি আৰু পৰিৱেশ প্ৰদূষণে ধনেশ পক্ষীৰ সংখ্যা হ্ৰাস কৰিছে বুলিব পাৰি। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আকৌ মই ধনেশ পক্ষীহালক কেমেৰাত বন্দী কৰিলোঁ। এই ধনেশ পক্ষী দুটা আজিকালি প্ৰায় কেইমাহমানৰ পৰা খুব দেখা পোৱা হৈছোঁ। সিহঁতি প্ৰায় কেইদিনমানৰ অন্তৰে অন্তৰে আমি থকা ঘৰটোৰ কাষৰ গছ দুজোপাত আহি বহেহি দুপৰীয়া। এই ধনেশ পক্ষীহাল আগতেও আপোনালোকে মোৰ ভিডিঅ'ত দেখা পাইছে। নিজকে ধন্য মানিছোঁ যে এনেকুৱা বিৰল প্ৰজাতিৰ পক্ষী প্ৰত্যক্ষ কৰি, আৰু সেইবাবে ভিডিঅ' নকৰাকৈ ৰ'ব নোৱাৰিলোঁ। লগতে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ভিডিঅ'ত আপোনালোকে যিমান ক্লিয়াৰ দেখিছে আৰু মই অৰিজিনেলি যেনেকৈ দেখিছিলোঁ তাত যে আৰু বেছি ধুনীয়া লাগে সিহঁতক দেখিবলৈ। আহকচোন পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাঢ়োঁ আৰু লগতে ধনেশ পক্ষীহালক মোৰ ভিডিঅ'ৰ যোগেদি দৰ্শন কৰক। সিহঁতিনো কেনেকৈ গছত বহি কি কৰি আছে সকলোখিনি চাওঁ আহকচোন। আৰু ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু যিসকলে আজি মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব দেই। এইকেইটা এবাৰ খিৰিকীয়েদি কৰিছোঁ। এইকেইটা আৰু মই আছোঁ খিৰিকীৰ ভিতৰত আৰু এইকেইটা বাহিৰত ধনেশ পক্ষী। হাই ধনেশ পক্ষী, উৰি নোযোৱা নেকি তোমালোকে? হাই ধনেশ পক্ষী, উৰি নোযোৱা নেকি তোমালোকে? হাই ধনেশ পক্ষী, হৰ্ণবিল, হাই। ভাল লগা ইটো সিটোলৈ তোমালোকক স্বাগতম।